সংবিধান মানা লোক আছে সেই লোকসকলৰ যোগেদি আমি এই লোকসকলক আমি অনুরোধ কৰিছো যিসকল সামৰ্থ্যমান মানুহ আছে আমি এটা এটা ঘৰ তেওঁলোকক বনাই দি হলো যিসকলৰ ঘৰ নাই তেওঁলোকক স্থাপন দিব লাগিব তেতিয়াহে আজি আমি যিসকলে আমাৰ চৰকাৰৰ এই নিৰীক্ষ কৰি হৈছে এইসকলৰ উচিত বিচাৰ পাব দ্বিতীয়তে আপোনালোকে দেখিছে সভ্যতাৰ কথা কয় সংস্কৃতিৰ কথা কয় আমাৰ অসমীয়া সভ্যতাত উৰি থকা সেই মানুহজনক জঁপিয়াই জঁপিয়াই মৰা মানুহজনক মই দুখ দিওঁ যিজনে জঁপিয়াইছে হয় বহুতে দুখ দিছে কিন্তু যাৰ উচতনি যোনে এনকাউন্টাৰ কৰিব কৈছে যিসকলে এই কথাবিলাক উচতনি দিছে সেই লোকসকলক গুৰুত্ব নাইকিয়া কৰিবলৈ হ'লে সেইসকলৰ বিৰুদ্ধে এক ব্যৱস্থা ল'ব লাগিব আজি খেতি কৰাৰ কাৰণে ইমান প্ৰয়োজন হ'ল 40-50 বছৰ থকা এই লোকসকলৰ ঘৰবিলাক ভাঙি দিছে আমাৰ হাতত তথ্য আছে আপোনালোকৰ যোগেদি চৰকাৰক কৈছোঁ যে এই চৰকাৰৰ মন্ত্ৰীৰ এনেধৰণৰ মাটি বেদখল কৰিছে য'ত চাহ জনজাতিসকল থাকে চাহ জনজাতিৰ মাটি বেদখল কৰি নিজৰ নামত লৈ তেওঁলোকে চাহ বাগিচাৰ মালিক হৈছে সেই মাটিও বেদখলমুক্ত কৰি চাহ বাগিচাৰ লোকসকলক গতাই দিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ অন্যথা আইন আদালত আছে সুপ্ৰিম কোৰ্টত গৈ হ'লেও আমি তাৰ ন্যায় বিচাৰিম এই সময়ত ধৰ্মনিৰপেক্ষভাৱাপন্ন সংবিধান মানা সকলো ৰাইজ একত্ৰিত হ'বৰ কাৰণে আমি বিনম্ৰতাৰে আমি অনুৰোধ কৰিছোঁ ব্যক্ত কৰিছে আমি এতিয়া ইয়াত অৰ্ডাৰ দিব যাম আমাৰ এটা দায়িত্ব আছে এই চৰকাৰখনে যেনেকৈ সংবিধান যেনেকে কাম কৰিছে এই লোকসকলক ৰক্ষণাবেক্ষণ দিয়াৰ আমাৰ এটা দায়িত্ব আছে আমি ধৰ্ম প্ৰথমে মেজিষ্ট্ৰেটৰ সাসপেন্ড কৰিব লাগিব যোনে আমাক গুটাইছে যিসকল আমাৰ সংবিধান মানা লোক আছে সেই লোকসকলৰ যোগেদি আমি এই লোকসকলক আমি অনুৰোধ কৰিছো যিসকল সামৰ্থ্যমান মানুহ আছে আমি এটা এটা ঘৰ তেওঁলোকক বনাই দি হলেও যিসকলৰ ঘৰ নাই সেইসকলক স্থাপন দিব লাগিব তেতিয়াহে আজি আমি যিসকলে আমাৰ চৰকাৰৰ এই নিৰীক্ষ কৰি হৈছে সেইসকলৰ উচিত বিচাৰ পাব দ্বিতীয়তে আপোনালোকে দেখিছে সভ্যতাৰ কথা কয় সংস্কৃতিৰ কথা কয় আমাৰ অসমীয়া সভ্যতাত উৰি থকা সেই মানুহজনক জঁপিয়াই জঁপিয়াই মৰা মানুহজনক মই দুখ দিওঁ যিজনে জঁপিয়াইছে হয় বহুতে দুখ দিছে কিন্তু যাৰ উচতনিত যোনে এনকাউণ্টাৰ কৰিব কৈছে যিসকলে এই কথাবিলাক উচতনি দিছে সেই লোকসকলক গুৰুত্ব নাইকিয়া কৰিবলৈ হ'লে সেইসকলৰ বিৰুদ্ধে এক ব্যৱস্থা ল'ব লাগিব আজি খেতি কৰাৰ কাৰণে ইমান প্ৰয়োজন হ'ল 40-50 বছৰ থকা এই লোকসকলৰ ঘৰবিলাক ভাঙি দিছে আমাৰ হাতত তথ্য আছে আপোনালোকৰ যোগেদি চৰকাৰক কৈছোঁ যে এই চৰকাৰৰ মন্ত্ৰীৰ এনেধৰণৰ মাটি বেদখল কৰিছে য'ত চাহ জনজাতিসকল থাকে চাহ জনজাতিৰ মাটি বেদখল কৰি নিজৰ নামত লৈ তেওঁলোকে চাহ বাগিচাৰ মালিক হৈছে সেই মাটিও বেদখলমুক্ত কৰি চাহ বাগিচাৰ লোকসকলক গতাই দিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ অন্যথা আইন আদালত আছে সুপ্ৰিম কোৰ্টত গৈ হ'লেও আমি তাৰ ন্যায় বিচাৰিম এই সময়ত ধৰ্মনিৰপেক্ষভাৱাপন্ন সংবিধান মানা সকলো ৰাইজ একত্ৰিত হ'বৰ কাৰণে আমি বিনম্ৰতাৰে আমি অনুৰোধ কৰিছোঁ।